দিনত এখন কমপ্লেইন পেটিশ্যন পোৱা হৈছিলে বিলাচিত খানা যোৰহাট ইউনিটৰ ফালৰ পৰা, যে ইয়াতে এখন দোকানত অবৈধভাৱে সিহঁতে পাৰ্মিশ্যন নোহোৱাকৈ ফায়াৰ ক্ৰেকাৰ কিছুমান ষ্ট'ৰ কৰি ৰাখিছে বুলি। তাৰপিছত আমি দুপৰীয়া আহি ইয়াতে উপস্থিত হ'লোঁ। আহি পেলাই ওচৰ চুবুৰীয়া মানুহখিনি সুধি মেলি আমি কণ্টেক্ট নম্বৰ উলিয়াই মালিকক কণ্টেক্ট কৰা হৈছিলে। তেখেতে ক'লে যে কোনোবা এজন থাৰ্ড পাৰ্টিক তেখেতে লিজত দি থৈছে। তাৰপিছত মই তেখেতক ক'লোঁ যে আমি এনেকৈ তেনেকৈ আহিছোঁ, এখন পেটিশ্যন পাইছোঁ আপোনাৰ দোকানৰ এগেইনষ্টত, আপুনি ইয়াত আহক বুলি। তাৰপিছত দুবাৰমান কণ্টেক্ট কৰাৰ পিছতো তেখেতে নাহিলে ইয়াতে। আৰু যিহেতু কমপ্লেইন পেটিশ্যনখন অকণ ছিৰিয়াছ নেচাৰৰ হয়, তাতে ইলিগেল ফায়াৰ ছেফটি নোহোৱাকৈ ফায়াৰ ক্ৰেকাৰ ষ্ট'ৰ কৰা বুলি কৈছে, সেইকাৰণে পাব্লিকৰ ছেফটি চাই পেলাই আমি ইতিমধ্যে দোকানখন আমি ছিল কৰিছোঁ। আৰু তেখেতে ক্লেইম কৰিব পাৰে, আমি সময় দিছোঁ তেখেতক কাইলৈ আহি আমাৰ অফিচত লগ কৰক, আৰু যদি সঁচাকৈ ইয়াত একো নাই তেতিয়াহ'লে আমি খুলি দিম সেইটো। আৰু যদি না মালিক বুলি আমি গম পোৱা নাই, জাষ্ট যিহেতু সময় বেছি পোৱা নাই, আমি ওচৰ চুবুৰীয়া মানুহকে কণ্টেক্ট কৰি পেলাই এটা ফোন নম্বৰ দিলে আমি কথা পাতিলোঁ। তেখেতে হয় ওনাৰ হয় বুলি কৈছে তেখেতে, আৰু কোৱাৰ পিছতো তেখেতে অহা নাই। দেৱালী পাক মুহূৰ্তত তেনেকৈ নোৱাৰে, আমাৰ ইতিমধ্যে ডি চি অফিচত বহুতখিনি পেটিশ্যন পৰিছে, সেইমতে আমি এনকোৱাৰী কৰি ৰিপৰ্ট দিয়াও হৈছে, মানে লাইচেন্সৰ কাৰণে এপ্লাই কৰিছে। হয়তো পাব জিলা প্ৰশাসনৰ পৰা কেতিয়া পৰা অনুমতি দিব এনেধৰণে মজুত ভাৱাৰ? ইতিমধ্যে পেটিশ্যন আমি পাইছেই, আমি সেইমতে ভেৰিফিকেশ্যন কৰি ফায়াৰ ছেফটিৰ ফালৰ পৰাও তেখেতলোকে ৰিপৰ্ট দিছে, প্ৰচেছ চলি আছে। এনেধৰণে কিন্তু বহুততে এনেধৰণে মজুত হৈ আছে বুলি খবৰ আহে আমাৰ। আমি আমাৰ ফালৰ পৰাতো আমাৰ য'ত য'ত লাইচেঞ্চ, যিহেতু আমি লাইচেঞ্চ য'ত দিছোঁ আমি জানোৱেই ক'ত ক'ত লাইচেঞ্চ দিয়া আছে, আৰু য'ত য'ত দিয়া নাই আমি তেনেকৈ আচলতে ৰাউণ্ড মাৰিলে পুলিচেও চোৱা হয়, আমাৰ ফালৰ পৰাও চোৱা হয়। আৰু ইয়াৰ উপৰিও যদি চব খবৰটো আমাৰ তাত থকাও সম্ভৱ নহয়, যদি পাব্লিকেও তেনেকুৱা খবৰ পায় আগবাঢ়ি আহিলে আমাক খবৰ দিলে আমি নিশ্চয় সেইকেইখন দোকানো চাই দিম। নহয় আজি এটা যোৰহাটবাসী ৰাইজৰ কাৰণে সফল সমাপ্তি বুলি ক'লেও ভুল কোৱা নহ'ব। আচলতে দুদিনীয়া সফল সমাপ্তি ক'লেও ভুল কোৱা নহ'ব। আচলতে দুদিনীয়া সংগ্ৰামৰ অন্তত আজিৰ এই অবৈধভাৱে যিটো আটচবাজী গুদাম আমি গোটেই দল সংগঠনবিলাক লগ লাগি পিনি আমি ব্যৱস্থা কৰিছিলোঁ, সেই সন্দৰ্ভত প্ৰশাসনে আজি ব্যৱস্থা এটা ল'লে। তাৰ কাৰণে পলমকৈ হ'লেও লোৱাৰ কাৰণে প্ৰশাসন ব্যৱস্থাক আমি ধন্যবাদ জনাইছোঁ। আৰু প্ৰশাসন ব্যৱস্থালৈ এটাই অনুৰোধ থাকিল যে আমি যিটো সন্দেহ প্ৰকাশ কৰি যিটো বিষয়বস্তু প্ৰশাসনলৈ এৰি দিছোঁ, আজি যে চিল মাৰি পিনি লাভ মাৰি পিনি লক কৰি যিটো ব্যৱস্থা কৰি থৈ গৈছে, তাৰপিছত এনেকুৱা নহওক ৰাতিটোতে গোটেই বিষয়খিনি এটা ফুটুকাৰ ফেন হৈ অনাগত সময়ছোৱাত সকলো কাগজ পত্ৰ আছে তেনেকুৱা এটা বিষয় যাতে পুনৰাবৃত্তি নহওক, তাৰ কাৰণে আমি বিৰলাচিত হেনা অসমৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। আৰু এইটো কোনো ব্যক্তি বিশেষে বুলি নহয়, এটা ব্যৱসায় কৰিলে মানে অঞ্চল বিশেষে যাতে সমস্যাৰ কাৰক নহয় তাৰ ওপৰত ভিত্তি কৰি প্ৰত্যেক ব্যৱসায় গোষ্ঠীটোৱে কাম কৰক, ব্যৱসায় কৰক, তাৰ প্ৰতি আমাৰ সহযোগিতা থাকিব। মুঠতে ৰাইজৰ সৎচিন্তাৰ ওপৰত ভিত্তি কৰি মানুহে নিজৰ ঘৰখনৰ কথা চিন্তা কৰক, ব্যৱসায়জনে নিজৰ বিষয়ে চিন্তা কৰক, সেইটোৱে আমাৰ ফালৰ পৰা কাম। ইতিমধ্যে আমি খবৰ পাইছোঁ কৃষ্ণা জুৱেলাৰী অ'নাৰৰ এইটো আপোনাৰ কমপ্লেক্সটো হয়, ইতিমধ্যে আগৰৱাল আৰু গোস্বামী বুলি কয় দুজন ব্যক্তিৰ যৌথ প্ৰচেষ্টাত এইটো ব্যৱসায় আৰম্ভ হৈছে। কিন্তু অতি পৰিতাপৰ কথা, এটি ৰোডৰ একদম কাষতে তাকো ফাৰ্ষ্ট ফ্ল'ৰত মানে ফটকা ষ্টক কৰিছে।
আমাৰ এটাই আহ্বান আছে প্ৰশাসনলৈ, এটাই আমি দুখ প্ৰকাশ কৰিছোঁ যে দুদিন প্ৰশাসনৰ লগত আমি বাৰ্তালাপ কৰিলোঁ, প্ৰশাসনৰ কোনো সুদ্ৰুত্তৰ নাই। যদি প্ৰশাসনে ইচ্ছা কৰাহেঁতেন পাঁচ মিনিটতে এই বস্তুটো সত্যনিষ্ঠটো প্ৰমাণ কৰিব পাৰিলেহেঁতেন, অনাগত সময়ছোৱাত এই বিষয়টোৱে এটা যাতে বেলেগ এটা ৰূপ লৈ এটা বিৰূপ প্ৰতিক্ৰিয়া নহয়, ৰাইজৰ মাজত সত্যনিষ্ঠ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত প্ৰশাসনে সততাৰে কাম কৰক, তাৰ প্ৰতি আমাৰ বিৰলা চেতনা অসমৰ আহ্বান। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।